আজি ভাবিছো আজি মই আমাৰ ক্লাছৰ গুটেখিনি মুমেন্টস আপোনালোকৰ লগত শেয়াৰ কৰিম আৰু কথাটো কি মই আজি গো প্ৰোড শ্বুট কৰি আছো প্ৰাসুইতে গো প্ৰ এটা দিছে মই আৰু হেতু এনে কি মই শ্বুট কৰিব নিদি এতিয়া তো আজি ভাবিছো আমাৰ ডিপাৰ্টমেণ্টো আপোনালোকক দেখাওঁ মই কি ডিপাৰ্টমেণ্টত আছো হেতু আপোনালোকক দেখাওঁ লগতে গোটেইবিলাকৰ কোনে কোনে কি এক্টিভিটি কৰি থাকে এইফালে পঢ়ি আছে চবে আৰু মই ভাবিছোঁ আপোনালোকক আমাৰ ক্লাছৰুমটো দেখাওঁ গোটেই ক্লাছৰুমটোত কোনে কি কৰি আছে চব দেখাওঁ এইটো হৈছে আমাৰ ক্লাছৰুম একচুৱেলি আমাৰ আমাৰ এটা টিফিন ছেশ্যন চলি আছে মানে মই ব্লগটো বহুত জোৰকৈ চিঞৰি দিছিলোঁ অকণমান আগতে আৰু ছাৰ আহি গৈছিলে ময়দা ফাটি আছে সেইকাৰণে বেছি এনাৰ্জেটিক নহওঁ আৰু এতিয়া আমি এতিয়া আপোনালোকক এটা ব্ৰিফ ভিউ দিম আমাৰ ডিপাৰ্টমেণ্টটো দিছ ইজ প্ৰাচুৰ্য যাৰ গোপ্ৰ মই ইউজ কৰি আছো প্ৰাচুৰ্য ধুনীয়াকৈ এটা আমাৰ ডিপাৰ্টমেণ্টটোৰ টুৰ এটা দিব আপোনালোকক তো আমি এটা টুৰ দিম বেছি ডাঙৰকৈ ক'বলৈ অলপ অসুবিধা হয় কাৰণ অকণমান আগতে মই চিঞৰি পিনে মোৰ ছাৰ ফচিছে তো এইফালে আমাৰ এনেকৈ কৰি ডিপাৰ্টমেণ্টো আছে গোটেই এইফালৰ পৰা ইয়াতো এনেকৈ এইচ অ'ডি ৰুম এইফালৰ পৰা টিচাৰখিনিৰ ৰুম আছে তো আমাৰ এইফালে এইটো ক্লাছৰুম হয় আৰু এইফালে আমাৰ ছিনিয়ৰখিনি ক্লাছৰুম হয় তো ইয়াত মানে কি হয় ক্লাছৰুমবিলাকৰ এনেকৈ এটা নাম দি আছে জোনাকী তাৰপিছত অৰুণোদয় এই নিউজ পেপাৰ হ'ব এইকেইটা এইকেইটা আমাৰ জোনাকী হল এটাও আছে তেজপুৰ যেনেকৈ গোটেইবিলাক মানে নিউজ ৰিলেটেডে আমাৰ ক্লাছৰুমৰ নাম মানে আৰু মানে সেইটো চাই বহুত ভাল লাগে আৰু এনেকৈ কওঁতে আপোনালোকে গমেই পাইছে আমি কি ডিপাৰ্টমেণ্টত আছোঁ আমি আছোঁ মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজম ডিপাৰ্টমেণ্টত ধুনীয়া ভিউ এটা আপোনালোকক দেখাব প্ৰাচুৰ্যই আৰু প্ৰাচুৰ্যই মোক আজি ভিডিঅ'টো বহুত হেল্প কৰি আছে লগতে তাৰ এটা চেনেল আছে তাৰ চেনেলটো মই ডেছক্ৰিপশ্যনত দি দিম বলক এতিয়া চাব যাওঁ আজি প্ৰেক্টিকেল আছে আমাৰ আমি গোটেইবিলাকে চাহ খাবলৈ যাই আছো ৰ'দ মই ব্লগিঙৰ হেৰি ঠাণ্ডাত ছাতি আনিব পাহৰি গ'লো কোনোবাই মোক ছাতি তলত ল না প্লিজ অহ সংগীতা আইলৰ টিফিনত কি আছে আজি কৰিলে ভাল আছিলে আমাৰ ৰুটি আৰু পটলৰ চব্জি আজি আৰু এইফালে আমাৰ মিছ পেগুৱে খাই আছে কল আৰু বন্ধাকবি ফ্ৰাইড ৰাইচ বাকী চব চিল মাৰি আছে একদম আৰু এইফালে চিপ্ছ চিপ্ছ খাই আছে বঢ়িয়া মানে আমাৰ হোষ্টেলত থকা কিনি কাৰণে ভাল হৈছে ঘৰৰ পৰা ফুড আহি আছে আমাৰ বঢ়িয়া ঘৰুৱা খানা একদম এইটো হৈছে আমাৰ মাল্টিপাৰ্পাছ বিল্ডিং ইয়াতে আমাৰ কনফাৰেন্স হল আছে এডিটিং ৰুম আছে তাৰপিছত আৰু বহুত কিবা কিবি আছে যিখিনি প্ৰাচুৰ্যৰ চেনেলত আপোনালোকে দেখা পাব সিও খুব সোনকালে ব্লগ এটা বনাব এইটোৰ ভিতৰত কি কি আছে দেখাবৰ কাৰণে মই ভিতৰলৈকে আহক আৰু এইটো হৈছে আমাৰ কি কয় এইটো হল আৰু এতিয়া আমি ইয়াতে বহু টিফিন খাব পাৰোঁ আমি ইয়াতে একদম গোটেইখিনি ষ্টুডেণ্ট ধৰাকৈ আৰু আমাৰ 36টা ষ্টুডেণ্ট আছে আৰু বাকী ছিনিয়ৰ আছে তো তেনেকৈ 36 মিলি ইয়াতে আমি গোটেইবিলাকে বহিব পাৰোঁ আমি টিফিন খাব পাৰোঁ আৰু ভেৰি কমফৰ্টেবল বহুত কমফৰ্টেবল বাকীখিনি ভিতৰত আৰু ইয়াৰ ভিতৰত বহুতকেইটা ৰুম আছে যিকেইটা মই আপোনালোকক দেখাই দিওঁ অলপ অলপকৈ চেলো এইটো হৈছে এডিটিং ৰুম এইটো কম্পিউটাৰ ৰুম হয় ইয়াতে আমি এডিটিং কৰিব লাগিব
বিশেষ ইমান ভালকৈ নাজানো, ছাৰহঁতে যেনেকৈ কৈছে। ইয়াতে আমাৰ গোটেইকেইটা ষ্টুডেণ্টৰ কাৰণে এটা এটা কম্পিউটাৰ আছে, প্ৰিণ্টিং আছে, প্ৰিণ্টাৰ আছে, আগে চৰি। আৰু আৰু আপোনালোকে মই কৈছিলোঁ গোটেইকেইটা ৰুমৰে এটা এটা নাম আছে, এইটো হৈছে অশান্ত ইলেক্ট্ৰন, এইটো এইটো হৈছে আমাৰ লাইব্ৰেৰী। ইয়াতে আমাৰ আমাক যি যি কিতাপ লাগে গোটেই কিতাপখিনি আমি ইয়াতে পাম আৰু আমি ইয়াতে পঢ়িব পাৰোঁ। এইটো ডিপাৰ্টমেণ্টৰ লাইব্ৰেৰী হয়, আমাৰ চেণ্ট্ৰেল লাইব্ৰেৰীটো আমাৰ বাহিৰত আছে। জাষ্ট আমাৰ ডিপাৰ্টমেণ্টৰ কিবা কিতাপ লাগিলে, আমাৰ ষ্টাডি ৰিলেটেড কিবা লাগিলে ইয়াতে আমি পাওঁ। বাকীখিনি মই প্ৰাচুৰ্য চেনেলত একদম আপলোড কৰিব দিম তাক। ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে মই গোটেইকেইটা ৰুম আপোনালোকক নেদেখাওঁ। খুব সোনকালে প্ৰাচুৰ্য আপোনালোকৰ কাৰণে এই ডিপাৰ্টমেণ্ট, আমাৰ ডিপাৰ্টমেণ্টৰ ভিতৰত কি কি ৰুমছ আছে আপোনালোকক দেখাব। আমাৰ গোটেই ষ্টুডেণ্টবিলাকে যেতিয়া ব্ৰেক পাওঁ আমি, তেতিয়া আমি এনেকৈ এটা গানৰ মেহফিল বনাই দিওঁ। আমি খেলোঁ, ফূৰ্তি কৰোঁ, হাঁহো, বহুত ফূৰ্তি কৰোঁ, একেলগে টিফিন খাওঁ, দেখিলে আপোনালোকে। তো তেনেকৈ আমাৰ টাইমবিলাক যায়, দিনটো কেনেকৈ কেনেকৈ পাৰ হয় গমেই নাপাওঁ। 10:30, 5:30, 6:00 কেতিয়া বাজে আমি একো গমেই নাপাওঁ। তো এনেকৈ আমাৰ দিনটো যায়। আকৌ বহুত ধুনীয়া ভিডিঅ' আপোনালোকৰ লগত লৈ আহিম, কাৰণ ইমান টেলেণ্টেড ষ্টুডেণ্ট আমাৰ লগত আছেই, আপোনালোকে দেখিছে। তো আমাৰ এইটো হৈছে ডিপাৰ্টমেণ্টৰ চাৰ্ট, আমি ইয়াতে লেকচাৰ মাৰোঁ। বহুত ধুনীয়া বতাহ আহে ইয়াত আৰু চববিলাক আহিছোঁ। আমাৰ আমি মানে এতিয়া ক্লাছ শেষ হ'ল, মানে আমাৰ থিয়ৰি ক্লাছ শেষ হ'ল আৰু আজি প্ৰেক্টিকেল নাই। তো আমি গোটেইবিলাকে ইয়াতে বহি লেকচাৰ মাৰি আছোঁ, কোনোবাই গান গাই আছে। তো আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে, মই যিখিনি পাৰিছোঁ আমাৰ ডিপাৰ্টমেণ্টৰ বিষয়ে দেখাইছোঁ। আহিবলগীয়া আৰু বেলেগ বেলেগ ভিডিঅ'ত আপোনালোকক দেখাম কি কি ভিডিঅ' আনিব পাৰোঁ, আপোনালোকেও কমেণ্টত জনাব। লগতে আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব। ভাল লাগিছে, আজি বহুত পিছত ভিডিঅ' এটা বনাইছোঁ, লগতে গোটেইখিনিৰ লগত ইনভলভমেণ্ট হৈছে আৰু দেখাব পাৰিছোঁ আপোনালোকক সকলোখিনি বস্তু। আশা কৰিছোঁ আপোনালোকক ভাল লাগিছে। টিল দেন টেক কেয়াৰ, বাই বাই, জয় অসম।